গুড ইভিনিং গাইছ আজি মানে আপোনালোকক মই আছাম পুলিচ এ বি ইউ বি এ পি আৰো মানে কেনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক চাই গ'লে আপোনালোকৰ হেল্পফুল হ'ব আৰু কেনেকুৱা ধৰণৰ মানে পঢ়িলে আপোনালোকৰ মানে ৰিটাৰ্ণত এটা ভাল মাৰ্ক উঠাব আৰু কেনেকুৱা ধৰণৰ কুৱেশ্যন আহে আজি সেইটোৰ ওপৰত সকলোখিনি মানে ক'ম আপোনালোক কেনেকুৱা ধৰণৰ যোৱাবাৰ বা পেপাৰত কেনেকুৱা আহিছিল তাৰ আগৰবাৰ দুহেজাৰ তেইছৰ চনৰ পেপাৰ কেনেকুৱা আহিছিল চ' সেইখিনিৰ ওপৰত মই আজি কেনেকুৱা কেনেকুৱা পঢ়িব সেইখিনিৰ ওপৰত কথা ক'ম কাৰণ সেইখিনি পঢ়িলে আপোনালোকৰ মোৰ ভিডিঅ'টো চাই চাই গ'লে হয়তো আপোনালোকৰ হাণ্ড্ৰেড পাৰ্চেণ্ট নহ'লেও আপোনালোকৰ ফিফটি পাৰ্চেণ্ট এটা আপোনালোকৰ হেল্প হ'ব ৰিটাৰ্ণৰ ক্ষেত্ৰত চ' ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব আৰু লগতে এটা কথা ক'ব ওলাইছোঁ মানে মোৰ লগৰ এটাও মানে নতুনকৈ এটা চেনেল খুলিব সি যিহে খুলিছে মানে তাৰ মানে সি বৰ্তমান মানে যোনবিলাক গ্ৰাউণ্ড চাউণ্ড আছে আছাম পুলিচৰ যোনবিলাক মানে আপোনালোকৰ ৰানিং হ'ব ইণ্টাৰভিউ হ'ব তাৰ ক্ষেত্ৰত মানে জড়িত ভিডিঅ'বিলাক দিব আৰু এতিয়াৰ পৰা চ' আপোনালোকক চেনেলটোৰ লিংকটো ডেছক্ৰিপশ্যনত দিম আপোনালোকে চাব আৰু তাৰ চেনেলটোৰ নাম হ'ল এক্টিভ ফৰ ফিটনেছ মই আপোনালোকক দেখুৱাই আছোঁ চেনেলটো আপোনালোকে চাই লওক হেল্ল' গাইজ ৱেলকাম টু মাই চেনেল এক্টিভ ফৰ ফিটনেছ ত' আপোনালোকে দেখা পাইছে পাৰ্থ প্ৰতীম দাস ত' তোৰ চেনেলটোৰ কথা কৈ দিবি আৰু মোৰ চেনেলটোৰ নাম পাৰ্থপ্ৰতীম ব্লকছ আপোনালোকে চাব তাতে আপোনালোকৰ আছাম পুলিচৰ এ বি ইউ বিৰ যিবিলাক আপডেট থাকে

প্ৰথম প্ৰথম আপোনালোকে ৰিটেনৰ বাবে কি পঢ়িব এইখিনি কথা ক'ম ৰিটেনৰ বাবে আপোনালোকৰ প্ৰথম প্ৰথম মই জি কে পাৰ ক'ম জি কেত আপোনালোকক মই দুখন কিতাপ কিনিবলৈ দিছোঁ হয়তো আপোনালোকে কিনিছেনে নাই নাজানো এখন আছিলে আপোনালোকৰ আছাম ইয়েৰ বুক আৰু এখন আছিলে নতুন জানানে জি কেৰ কাৰণে মানে আছাম হিষ্টৰী ইণ্ডিয়ান হিষ্টৰী আৰু হেৰিৰ কাৰণে কাৰেণ্ট এফায়াৰ্চ আছে কিছুমান মানে কাৰণ বহিবিলাক এই বুকবিলাক যেতিয়া বনায় মানে তেতিয়া আপোনালোকৰ ডেটটো অলপ আগত থাকে যে চ' কাৰেণ্ট এফেয়াৰ্চখিনি কভাৰ কৰিব নোৱাৰে সেইবিলাক বুকে ছ' কাৰেণ্ট এফায়াৰ্চ আপোনালোকে হয়তো ৱেবছাইটত চাব বা যিবিলাক নিউজ আছে নিউজত চাব পাৰিব বা কিবাকিবি মানে এনেকুৱা প'ৰ্টেল আছে প'ৰ্টেলত চাব বা বা আপোনালোকে ফেচবুকৰ কিছুমান অসম চৰকাৰৰ কিছুমান আঁচনি আছে বা এনেকুৱাকৈ বাৰু আপোনালোকে তাৰপৰা কাৰেণ্ট এফেয়াৰ্চটো চাব আৰু এতিয়া বৰ্তমান আপোনালোকে আছাম ইয়াৰ বুক আৰু নতুন জানালে কিনিব দিছিলোঁ যোনটো মানে আপোনালোকৰ যোনটো মানুহে লিখিছে তাৰ মানুহজনৰ নাম আছিল শান্তনু কৌশিক বৰুৱা বহুত ভাল বুক হয় এইটোখন বুক পঢ়িলে আপোনালোকৰ জি কেত বহুতখিনি আপোনালোকৰ হেল্প হ'ব চ' প্ৰথম প্ৰথম আপোনালোকে এটা কথা কওঁ আছামীয়াৰ বুকখন হয়তো আপোনালোকে পঢ়িবলৈ টান পাইছে ময়ো জানো মোৰ ক্ষেত্ৰতো তেনেকুৱা আছে আছামীয়াৰ বুকখন কাৰণ আছামৰ বুকখনত আপোনালোকে পেগআপ টেকত থাকে আৰু বহুত ডাঙৰ বুক এতিয়া সময়টো নিশ্চয় কাষত সেইবাবে আপোনালোকে অলপ প্ৰিপেৰেশ্যন কৰোঁতে কষ্ট হ'ব পাৰে সেইকাৰণে আপোনালোকক মই এটা কথা কওঁ আপোনালোকে আছামীয়াৰ বুকখনতকৈ এতিয়া বৰ্তমান আপোনালোকে এটা কাম কৰিব নতুন জানানে নতুন জানান এখন বেছি ডাঙৰ বুক নহয় সৰু বুক যদি আপোনালোকে ভালদৰে চাই পেগ আপ ছিষ্টেমতে আছে দুইখনতে মানে আপোনালোকে কমপ্লিট কৰিব পাৰিব আপোনালোকে হেৰিখন নতুন জানা এখন নতুন জনাখন কমপ্লিট কৰিলে আপোনালোকে সেইখিনি আপোনালোকৰ ইম্প্ৰুভ হ'ব বহুতখিনি মানে মাৰ্ক উঠোৱা সক্ষম হ'ব আৰু তাৰপিছত আছামীৰ নতুন জানাখন কমপ্লিট কৰাৰ পিছত আছামীৰ বুকখন চাব থুলমূলকৈ তাৰ বাহিৰে আপোনালোকে ইউটিউব আছে ইউটিউবত আজিকালি কিমান কুৱেশ্যন আহি থাকে ইউটিউবত চাব আপোনালোকে তাৰ বাহিৰেও আপোনালোকৰ হেৰিত আছে কি বুলি কয় গ্ৰুপ আছে গ্ৰুপত চাব টেলিগ্ৰাম আছে টেলিগ্ৰামত চাব টেলিগ্ৰামত ছুইচ ছুইচ খেলিব আপোনালোকে টেলিগ্ৰামত মোৰ গ্ৰুপত মোৰ গ্ৰুপ নাই কিন্তু আপোনালোকে এনেকুৱা এটা কাম কৰিব পাৰে টেলিগ্ৰামত এতিয়াও বৰ্তমান হয়তো আপোনালোকে টেলিগ্ৰাম খুলি তাত ছাৰ্চ বট এটা পায় চাৰ্চ বটনত আপোনালোকে চাৰ্চ কৰিব যে আছাম পুলিচ এ বি ইউ বি ৰিটাৰ্ণ এক্সাম প্ৰিপ্ৰিয়েচন বা তেনেকুৱা টাইপৰ মানে অসমীয়া গ্ৰুপবিলাক চাৰ্চ কৰিব হাণ্ড্ৰেড পাৰ্চেণ্ট পাব চাৰ্চত ত' সেইটো এটা আপোনালোকক উপায়টো দিলোঁ তাত আপোনালোকে কুইজ খেলিব পাৰিব জইন হৈ লৈ আৰু থাৰ্ড কথা এতিয়া আপোনালোকৰ মেথছৰ কথা কৈছে ন মেথছৰ কথাখিনি কওঁ মেথছৰ আপোনালোকৰ বেছি হাৰ্ড নাহে মেথছটো যদি আপোনালোকে ভালদৰে পঢ়ি যাওঁ বুলি কয় মানে ভালে পঢ়ি ভালদৰে যদি চাই যাওঁ বুলি কয় মানে ফুল ফুল মাৰ্কছ উঠাব পাৰিব এটা দুটা ভুল হ'ব পাৰে এইটো কোনো ডাঙৰ কথা নহয় বহুতৰে ভুল হ'ব এটা দুটা মেথছৰ টপিকটো আপোনালোকে গঢ় নিৰ্ণয় কৰাটো আহে বেছিকৈ অনুপাতটো বেছিকৈ আহে অনুপাত তেনেকুৱা সৰু সৰু মানে যোনবিলাক আপোনাৰ কোনটো লেভেলৰ আহে আপোনালোকক মই আজি এটা কথা কৈ দিওঁ আপোনালোকে ফাইভ টু টেন লিখা হৈ থাকে ফাইভ টু এইট মানৰ ভিতৰতে লেভেলৰ কুৱেশ্যন আহি যায় আপোনালোকে কৈছোঁ আপোনালোকে ফাইভৰ পৰা এইটৰ ভিতৰত যিমানখিনি কুৱেশ্যন আছে তেনেকুৱাবিলাক চাব সৰু সৰু মেথছবিলাক আৰু বয়স উলিওৱা এটা চাব সৰু সৰু মানে কি তাত আপোনালোকে বেছি ডাঙৰ নাহে মানে কি মই ৰিটাৰ্ণত দুবাৰ পঢ়িছোঁ মানে কি এবাৰ দিছিলোঁ আৰু এবাৰ এনেই দিছিলোঁ আপোনালোকৰ তেতিয়া মানে কি হৈছিলে মেথছ ইমান হাৰ্ড নাহে মানে আপোনালোকৰ এনেকুৱা আহে যে আপোনালোকে বহীত কৰিবলৈ নহয় প্ৰশ্ন পেপাৰৰ ওপৰতে কৰি মানে ক্লিয়াৰ কৰি দিব পাৰিব মেটছবিলাক এনেকুৱা মানে সহজ সহজ আহে আপোনালোকে মই আগতেও হয়তো মই মোৰ হেৰিত দিছোঁৱেই মই কিমান মাৰ্ক পাইছিলোঁ কেনেকুৱা পাইছিলোঁ দিছোঁৱেই কাৰণ মই গ্ৰামাৰ্চত অলপ কম পাইছিলোঁ আৰু মেথছত কিছুমান ক্ষেত্ৰত টাইমিঙৰ প্ৰব্লেমৰ কাৰণে মোৰ দুটা এটা ভুল হৈ গৈছিলে ৰিজইনিঙত আপোনালোকৰ দিশ নিৰ্ণয় কৰা চাব তাৰ বাহিৰেও আপোনালোকৰ দিশ নিৰ্ণয় কৰাটো চাব আৰু এনেকুৱা পাঁচ মিটাৰ গ'ল ইফালেও পাঁচ মিটাৰ গ'ল সিফালৰ পাঁচ মিটাৰ গ'ল তেনেকুৱা এইটো কোন কিমান মিটাৰ হ'বগৈ সেইটো পূ পূৰ্বৰফালৰ পাঁচ মিটাৰ গ'ল পশ্চিমৰ ফালৰ পাঁচ মিটাৰ গ'ল সেই তেনেকুৱা এটা চাব আৰু বয়সৰ অংক এটা চাব সৰু বেছি ডাঙৰ নহয় বয়সৰ অংকবিলাক চাব আৰু এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন আপোনালোকৰ মানে কেনেকুৱা টাইপৰ আহি যায় শুনি লওক আপোনালোকে এনেকুৱা ধৰি লওক আপোনালোকৰ আপোনালোকক মই এতিয়া এটা কুৱেশ্যনে সুধি দিম বাৰু সেইটো টাইপত আপোনালোকক এতিয়া বৰ্তমান এটা সুধিলে আলু বিলাহী তাৰপিছত আপোনালোকৰ আলু বিলাহী আদা আৰু আপোনালোকৰ আদাৰ পিছত আপোনালোকৰ এই তিনিটাকৈ ধৰিলোঁ বাৰু এতিয়া মই পাহৰি গৈছোঁ কাৰণ আলু বিলাহী আদা আপোনালোকে সেই তিনি বাৰু চাৰিটা দিয়ে এটা মোৰ ক'বলৈ মানে এতিয়া বনাব পৰা নাই আপোনালোকে কেনেকুৱা আহিছিলে চ' পাহৰি থাকিলোঁ আলু বিলাহী আদাৰ ভিতৰত কোনটো অমিল মানে আপোনালোকৰ চাওক আলু বিলাহী আদা হয়নে আলু বিলাহী আদা কৈছে যিহেতু কোনটো অমিল বুলি সুধিছে আপোনালোকে এতিয়া মাথাত খেলাব জানিব লাগিব ৰিজনিঙৰ ক্ষেত্ৰত আলু বিলাহী আদা কাৰণ চাওক আলু দুটা হ'ল আপোনালোকৰ মাটি আলু আৰু আদা এই দুটা আপোনালোকৰ মাটিৰ তলত লাগে আৰু মাটিৰ তলত হয় মানে যোনটো আৰু বিলাহীটো কি হয় মাটিৰ ওপৰত লাগে চ' তেনেকুৱা টাইপৰ আপোনালোকৰ কি ক্ৰিটিকেলি কুৱেশ্যন আহিব মানে অলপ মাইণ্ডটো সদায় কৰিব লাগিব সেইটোখিনিয়ে কথা চ' আপোনালোকে তেনেকুৱা টাইপৰ কুৱেশ্যনবিলাক চাই যাব আৰু আৰু ভালদৰে ক'ম আৰু মোৰ তাতো পি ডি এফ চি ডি এফ আছে অলপ মানে আগৰ যিবিলাক চাইছিলোঁ চ' আপোনালোকক সময় আহক মানে কি আপোনালোকে ফিজিকেলটো দি থওক দি থৈ আহক তাৰপিছত মই আপোনালোকক মানে কি সেইখিনিৰ ওপৰত মানে তেতিয়া মই আপোনালোকৰ ৰিটাৰ্ণৰ ওপৰত মানে কুৱেশ্যন লৈ আহিম আপোনালোকৰ ভাল ভাল কুৱেশ্যন বা মানে পেপাৰ চ'ল্ভ কৰি দিম বা কিবা চ'ল্ভ কৰি দিম তেতিয়া আপোনালোকে চাবলৈ ইচ্ছুক হ'ব কাৰণ এতিয়া বহুতে ফিজিকেলৰ লগত লাগি আছে সেইবাবে ইমান বোৰ ঠাণ্ডা দিয়া নাই চ' আপোনালোকে ফিজিকেলটো দি লওক মই আপোনালোকৰ হাণ্ড্ৰেড পাৰ্চেণ্ট মানে অলপ হ'লেও এডভান্স কৰাই পঠিয়াই দিম আপোনালোকক এডভান্স কৰাম বুলি মোৰ আপোনালোকক ডিমাণ্ড দি থৈছোঁ চ' ইমানে আৰু এনেকুৱা মানে জেনুৱেন কণ্টেণ্টবিলাক পাবলৈ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু মই আপোনালোকক ফিজিকেলটো যোৱাৰ পিছতে আপোনালোকৰ ভাল ভাল কুৱেশ্যন লৈ আহিম মোৰ এই চেনেলতে ত' ধন্যবাদ ইমান এটা ভিডিঅ'ৰ সামৰণি দিম